গাইজ ৱেলকাম বেক টু মাই চেনেল কি খবৰ আপোনালোকৰ সাগৰ সকলো ভালেই আছে লগতে মোৰো ভাল আৰু আজি ওলাই যাওঁ বুলি ভাবিছোঁ বহুত দিনৰ পৰা ব্লগ শ্লগ দিয়া নাই বহুতেই কৈ আছে যে ব্লগ লাগে মই মানে একদম সময় নাপাওঁ এডিট চেডিট কৰিবলৈও সময় পোৱা নাই এইপিনে আছে তেওঁ আজি একদম গাড়ীৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ কাৰণ গৈ আছে এটা ধুনীয়া জেগালৈ আজি চানডে হয় চ' ওলাওঁ আৰু ৰেডি হওঁতে টাইম লাগিলে আৰু দেৰি হৈছে আমাৰ একচুৱেলি তথাপি মই বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ ৰবা তাৰপিছত যাম চ' ব'লক এতিয়া ওলাই যাওঁ আৰু এপিনে আমাৰ ৰাস্তা দিছে 12 মাহে পানী আৰু এইপিনে চাওকচোন ৰাস্তাটো গৈ আছোঁ শুন বলা হাই দিয়া বলা আছিলে এতিয়া ফুটটো নাই কাৰণ মোৰ যিটোহে গৰম শকত মানুহৰে ন গৰমটো জানে নহয় এতিয়া আহি পাইছোঁ জি এন আৰ চি এইপিনে সোমাই আহিছোঁ ৰাস্তাটোত এতিয়া যাব লাগিব আৰু 2.7 কিলোমিটাৰ আছে মই লোকেশ্যন আপোনালোকক দেখাই আছোঁ আৰু আৰু আপোনালোকে কোনে কোনে আহিছে জনাব নাপাহৰিব মই দেখাই আছোঁ এইটো চাওক লোকেশ্যন 2.7 কিলোমিটাৰ আছে আৰু চ' বলক যাওঁ আৰু শুন পুৰা ৰেডি নে যাবলৈ ৰেডি টু ৰেডি আহিছোঁ আৰু ইমানখিনি বলা আৰু যাওঁগৈ পুৰা বতৰটো বহুত ধুনীয়া ন ইমান ৰ'দ নাই কাৰণ আমি ওলাই আহিছোঁ এতিয়া কেইটা বাজিলে 4:34 একদম মানে ভাল টাইমত আহিছোঁ 6টাত আৰতি হয় বুলি শুনিছোঁ নাজানো মইতো আগত আহি পোৱা নাই আজি ফাৰ্ষ্ট টাইম হাজবেণ্ডৰো ফাৰ্ষ্ট টাইম চব বলক যাওঁ দেখাম বোলো পুৰা এক্সাইটেড হৈ আছোঁ চ' গাইজ আহি পালোঁ আৰু এতিয়া যাওঁ আৰু ভিতৰলৈ কাৰণ আমি মানে ফ্ৰণ্ট গেটটোৰ পৰা ষ্টাৰ্ট কৰিলোঁ কিন্তু আমি বেক গেটত গাড়ী থৈছোঁ কাৰণ যিহে গুগল মেপৰ কামাল আৰু এটা বেয়া ৰাস্তাত লৈ গৈছে ন শুন য'ত ইমান বেছি পানী আছে ন দেখাম বাৰু যাওঁতে ন শুন যাওঁতে এবাৰ দেখাই দিম আপোনালোকক এতিয়া বোলক ভিতৰলৈ যাওঁ দেখাওঁ আৰু ভিতৰত যাওঁতে এনেকৈ চেণ্ডেল টেণ্ডেল খুলি যাব লাগে আৰু যি হেলমেট আনো হেলমেটটো থৈ যাব পাৰে সেইটোৰ কাৰণে পে' কৰিব লাগে বুলি আমি লাষ্টত গম পাইছোঁ আৰু পে' নকৰাকৈ এটা ছাইডে থ'ব পাৰি বাট আমি গম নাপাওঁ ফাৰ্ষ্ট টাইম অহাৰ বাবে এপিনে পে' কৰা পিনে থৈ দিলোঁ আৰু ব'লক এতিয়া ভিতৰলৈ যাওঁ তাৰ আগত ৰ'ব আপোনালোকক জনোৱা হোৱাই নাই নহয় আজি আমি আহিছোঁ হৰে কৃষ্ণ মন্দিৰ নৰ্থ গুৱাহাটীত থকা অপজিট জি এন আৰ চি হস্পিটেলৰ ওচৰত লোকেশ্যনত মাৰিলে ভালকৈ আহিয়ে যাব মই তথাপিও লোকেশ্যনটো দি দিম আপোনালোকক আৰু দেখিছে ইপিনে হৰে কৃষ্ণ মন্দিৰৰ যিসকল ফটো মানে ৰাধা কৃষ্ণৰ ফটো যিসকলে দূৰৰ পৰা আহে তেওঁলোকে লয় আমি ল'ম বুলি ভাবিছিলোঁ বেছি দাম নহয় কিন্তু সেইদিনা নল'লোঁ আৰু মানে আৰু এদিন যাম বুলি আশা আছে সেইদিনা আপোনালোকক দেখাম আৰু চাওক না ইমান কিউট কিউট হয় এই যে পিংক কালাৰবোৰ দেখিছে এইবোৰ অকল 180 ৰুপিজ হয় আৰু বহুত ধুনীয়া আৰু এইটো দোকান আছে মন্দিৰৰ ভিতৰতে আৰু যিসকল ৰাধা কৃষ্ণৰ মানুহ মই নাজানো তেওঁলোকৰ কথা ভালকৈ মালাবোৰ আছে ইপিনে আৰু ইপিনে এটা চাওকচোন মানে কি দৰ্জাত বা আমাৰ মন্দিৰত যে লগায় ৰাধে ৰাধে ইমান ধুনীয়া অকল 30 ৰুপিজ বহুত কিউট আছিলে তেওঁলোকৰ বুকছসমূহৰ এই ফেনখন মন কৰকচোন ইমান ডাঙৰ ফেন দেখিছেনে মই আজিলৈ দেখা নাছিলোঁ আৰু এইপিনে লৈ লওঁ ভোক ভোক খাই লগ পাই আছোঁ
I will tell you about the video. I will tell you about the tulsi puja. আৰু এওলোকক সাকছন তেওলোকে যে বজাই আছে প্ৰায় 3-4 ঘণ্টা তেওলোকে এনেকে বজাই থাকে তেওলোকক সেলিউট কাৰণ ইমান মানুহৰ মাজত আৰু মানে বহুত বেছি মনৰ শান্তি লাগে আপোনালোকৰ যদি কিবা দুখ হয় যে কিবা হয়তে যে যাইন পুৰা মনছন ফ্ৰেশ হৈ আহিব পুৰা আৰু পিনে আকো আশীৰ্বাদ লব দিছে আৰু এপিটে দেখিছে খুলি দিলে এতিয়া বহুত ধামাকাটা মানে আৰ্টি ষ্টাৰ্ট হ'ব চাই থাকক हरे कृष्णा अभी सब लोग खड़े हो जाइए आरती होगा আৰু এটা দেখিছেনে তেওঁলোকে ধুনীয়াকে ভজন গাই আছে এপিনে তেওঁলোকে ডান্স কৰি আছে অলপ পিছত চাবচোন কিমান ধুনীয়াকে ডান্স কৰে এতিয়া গোটেই মন্দিৰৰ ৰাউণ্ডটো ঘূৰিব লাগে মানে ভিতৰত ঘূৰি পিনে চাবচোন আগফালে আৰু এনেকে গৈ থাকোঁতে গোলাপজনৰ পানী এনেকে মাথা ছটিয়াই দিয়ে তো আশীৰ্বাদ আৰু ভগৱানৰ
আৰু এতিয়া ষ্টাৰ্ট হ'ব লাহেকে পালকি উৎসৱ। পালকি উৎসৱত ইমান যে ভাল লাগে চাওকচোন। এনেকৈ ৰাধাকৃষ্ণৰ মূৰ্তিটোক পালকিত উঠাই লৈ তিনিপাক ঘূৰোৱা হয়। দেখাই আছোঁ ৰাধাকৃষ্ণৰ মূৰ্তিটো, চাই থাকক। আৰু গাইছ, ইয়াৰ মাজত এটা কথা কওঁ, যদি আপোনালোকৰ মনত বহুত বেছি দুখ আছে, কিবা আছে, ইয়াতে যদি আপোনালোকে আহি কেনে আৰতিটো এটেণ্ড কৰে, আপোনাৰ মন একদম শান্তি হৈ যাব ফৰ চিয়'ৰ। কাৰণ মোৰো মনটো বেয়া আছিলে আৰু মই এনেকুৱাত গৈছিলোঁ, আৰু এতিয়া মোৰ মনটো চাওঁ। আৰু আৰতি শেষ হ'ল, দেখিছেনে মাজত যে মানে মধু দানৱ গানটো গাই দিছিলে, ইমান বেছি ভাল লাগিছিলে। আৰু এইপিনে পূৰা লাইনত প্ৰসাদ খাবলৈ মানে চয়াবিনৰ আঞ্জা দালি ভাত দিছে, ইমানেই টেষ্টি লাগিছে, মানে ইয়াত খোৱা মজাই বেলেগ ভোগটোৰ। চ' গাইজ, প্ৰসাদ চসাদ খাই লৈ ওলালৰ বহুত টেষ্টি আছিলে আৰু বহুত বেছি মানে এক্সপিৰিয়েঞ্চটো বহুত বেছি মজেদাৰ আছিলে। আৰু পাৰোঁ যদি কেতিয়াবা কেতিয়াবা আহিম, আৰু আহিলে আপোনালোককো দেখাম। আৰু বহুত বেছি ভাল লাগিলে আহি পিনে। আৰু এইপিনে চব প্ৰসাদ লৈ ল'লোঁ, মোৰ দেখুওৱা নহ'ল, ৰাতিয়ে হ'ল ন। এতিয়া আমি আহিছিলোঁ 4:50 আহি পাইছিলোঁ আৰু এতিয়া বাজিলে 7:50 আৰু ঘৰ যাই পাওঁতে যে কেইটা হ'ব, সেইবাবে মই ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু পিছফালে চাওক এইটো মন্দিৰৰ বেক চাইডটো। চ' আজিলৈ বাই বাই, হৰে কৃষ্ণ, বাই বাই।